হে কেউটা রবসু রব হি যদি আহি পেলা সিধে কই দে অকাই দেউ হেনকি কলে ধুন খেলাই খতম হবো হে এ তেরি প্রথমতে মোটিভেট কইব লাগিব হি পারিব ওয়া ভেরি লাইক দি বিউটিফুল আই সো রাইট নাও সো ডিমান্ড এ কুড নট অফ দি প্রবলেম আই রাইট দি পলিটিক্যাল সিচুয়েশন সিচুয়েশন ইজ নট এ ফেক কিলে আজি 20 জুন নহয় জানো আমার রাভা ককার আজি বছরকিয়া মানে সেইটো কারণে মাক ডেকানি আন্টি হতে কিবা তা পাতিছে তেওঁৰ কাৰণে মাক মানে কিবা কিবি কবলে মাতিছে তাত আৰু ডেকানিয়ে মাতিছে ভাৰা তুমি এনেকৈ মুখখন ফুলা লুচিৰ দৰে ফুলাই ৰাখিলে কেনেকৈ হ'ব কোৱাচোন আপোনাৰ এই ফটো আমিবোৰ দেখি দেখি মোৰ নিজৰ জীৱনটোৰ ওপৰতে ধিক্কাৰ বুজিছে কৈছো নহয় কি যে কুকখনত মোৰ বিয়া হৈছিল নহয় জীৱনত প্ৰথমবাৰৰ বাবে বাইকত উঠিবলৈ হেঁপাহ কৰিছিলোঁ তাকো শেষ কৰিলে হে তেৰিকা উঠিবা কিয় নুঠিবা ভাই মই চলাই যাম তুমি পিছত বহিবা অলপ সময় পিছত তুমি মোৰ কান্ধত হাতখন থবা মই অলপ ৰোমাঞ্চিত হ'ম তাৰপিছত তুমি মোৰ কঁকালত ধৰিবা এনেকৈ মই বহুত ৰোমাঞ্চিত হ'ম গোটেই মহানগৰীখন আমি ঘূৰি ফুৰিম ঘূৰি ফুৰিম ঘূৰি ফুৰিম কিন্তু স্কুটাৰখনে বা তোমাৰ লোডটো ল'ব পাৰিবনে নোৱাৰে নুঠো মই সেইখনত আপোনাৰ সন্মান নাথাকিব পাৰে কিন্তু এই কমলা হোকা ধৰাৰ সন্মান আছে হেৰা অলপ বুজিবলৈ চেষ্টা কৰাচোন এইখন মই কিয় কিনিছো জানা এইখন কোটি টকাৰ মূল্যৰ কোটি টকা হেৰা মই চিয়ানা বুলিহে এইখন কিনি আনিব পাৰিছো প্ৰথমে যিজনে কিনিছিলে তেওঁ এইখন চলাই চলাই চাহ বাগান খুলিছিলে এতিয়া প্ৰায় 10-12খনমান চাহ বাগানৰ মালিক তাৰ পিছত ঠিকাদাৰ এজনে এইখন চলাই চলাই ঠিকা কৰিছিলে এতিয়া তেওঁ কোটি টকাৰ মালিক ঐৰা সকলোৱে চলোৱাৰ পিছত কোটি কোটি টকাৰ মালিক হৈছে গৌতমেও এইখন চলোৱাৰ পিছতহে চাকৰিটো পাইছিল সিটো প্ৰথমতে নিদিওঁ বুলিয়ে কৈছিল মই তাক প্ৰমোশ্যনৰ লোভ দেখুৱাই লৈ আহিছোঁ হেৰা সেইখন দেখিয়েই লাগিছে মোৰ কিবা এটা যেন জয়াল বস্তুৰে কিবা যেন পুৰণি দিনৰ বস্তু তাকেই তোমাৰ ল'ৰাক বুজাবা হেৰা কিজানি ভাগ্য খুলিয়েই যায় কমচে কম চাকৰি এটা পায় অঁ তাক ক'ব লাগিব বুজিছে আজিতো নহ'লেই কাইলৈ পূজা এভাগ কৰিব লাগিব নহয়নে মায়া লগা বস্তু নহয়নে অসন্তুষ্ট হ'লে হ'লেই আৰু নহয়নে চাহ খাব নহয়নে হয়নে হয়নে মই লৈ আহিছোঁ ৰ'ব বাহ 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 যেতিয়া ঘিউ চিধা আঙুলিৰে নোলায় তেতিয়া আঙুলিটোক বেকা কৰিব নালাগে চামুচ এখনেৰে ঘিউখিনি উলিয়াই আনিব লাগে এনেকৈতো আমাৰ ধৰ্ম চলি গৈ আছে অহ' কাইদেউ অ' পুলিচ কাইদেউ এ আপোনালোকে এইবোৰ কি কৈছে হয় মই বাকী দিছোঁ নহয় মই বাকী দিছোঁ দিয়ক তেৰি তই নুবুজ কিয় এই এইবিলাক যে আয়োজন কৰিছো তাৰ কাৰণে কৰিছো তোৰ কাৰণেহে কৰিছো বহ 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 অ কাইদেউ মই কিবা ভুল কৰিলো নি আপোনালোকে যে এনেকুৱা অত্যাচাৰখন কৰিছে মা কচম এই মানুহটো কি হ'ব নহয় এই এইগিলাখানটো খোৱাৰ কাৰণে আমি আনিছো আমি তোৰ প্ৰতিভা ক্ষমতাক আমি স্বীকৃতি দিব খুজিছো এই প্ৰতিভা আৰু ক্ষমতাত সমাজৰ কামত তই লগাব লাগিব কাইদেউহঁত আপোনালোকৰ কথাবোৰ শুনি মোক এনেকুৱা লাগিছে জানে কেনেকুৱা খোৱাই লোৱাই নোৱাই পিন্ধাই একেবাৰে ৰঙা ফুট দি বলি পথা যেনেকৈ বলি খাললৈ আগবঢ়াই দিয়ে মোকো বলি পথা যেন লগা হৈছে পাই নাই নাই নভু এদাৰে নভু কেওদ্দা এই কেওদ্দা ইয়াৰ মাথাটোত আকো মাল নাই ই হাতীমূৰীয়া যি হাতীমূৰীয়াই কিন্তু এই পেটটোত খাবাহি জানে এই হাতীৰ মূৰত যদি অলপমান মাল থাকিলে হৈ তয়ো মানুহক চলাব পাৰিলি হয় সেইকাৰণে তোৰ মাথাটোতো একো নাই কাইদেউ আপুনি কিন্তু ঠিক কথা কৈছে দে চুপ চুপ বাহ বাহ খা এই সোপা খা তই হলি এইখন অসমৰ বিশিষ্ট গুণ্ডা
এই গুণ্ডাল লগত বিশিষ্ট শব্দটো খাপ নাখে নেকি? এ হব, একেবারে সাহিত্য সভার সভাপতি ওলাইছে, বিশিষ্ট হব। শুন, তলৰ ভাড়াঘৰটোত মানুহ এজন আহিছে আৰু মাইকী মানুহ এজনীও আহিছে। অহ, দেখিছো দেখিছো, কাইদেউৰ লগত নৱজনী আহিছে। তাৰ মই নাম নাজানো, মাত পাগুন, কাইদেউ নবৌ উলছি। উহ ৰাম, অকণমান মনে মনে চাকচোন, মোটিভেট কৰিব লাগিব। আৰু এই আপোনাৰ মাক ফাগুনছত কিমাননো কৈ থাকে হে? হ'ল, দেখোন আপুনি অকণ বাহিৰলৈ যাওকচোন, মই তাক বুজাওঁ। নালাগে দিয়ক, মই থাকোঁ দিয়ক, মই একো কথা নকওঁ, বিদ্যা কৈছোঁ, এনে মই থাকিম দিয়ক। আপোনাৰ কামটো হ'ব লাগে নাই? কামটোতো হ'ব লাগে, হ'ব লাগে যদি যাওক আকৌ। যাওঁ, অঁ, এইটো লৈ যাওঁ নেকি? ইমান খক লাগিছে যদি এইটো লৈ যাওঁ, যাওক। মাহঁতক মালটো পাইছোঁ, তাৰ কথা নাই। মুখত মাৰচোন। এই যে তলত থাকে ভাৰতীয় হাল, সেই মতা মানুহজনে তোৰ কথা ইমান বেয়াকে কৈছে নহয়। অ কাইদেউ, কি কৈছে? দেখোন, দাউদ ইব্রাহিমে টার্গেট করিব পারা দুজন কই ভিআইপি মোর ভাড়া ঘরত আছে, অথচ মই গম না পাও। বা কসম, রাতি তো ইমান হিকেলু লেখান তো পারি গেলি। ঐ তই কোন গম পাইছা না? নাই হাতি মরিয়া কাইরে তোর মুরটো। ভাড়াঘর পাওয়ার্ড বাই শক্তিশালী আর সুস্থ শরীরের আয়ুরুইন নিউট্রিগ্রেন, কো পাওয়ার্ড বাই গুড নাইট ফার্স্ট গার্ড, কড়াইছে ধ্যান হাতানে ওয়ালে মচ্ছরোকো করে ফটক সিপুর, আর সহযোগ করেছে প্রাইম মাস্টার অয়েল, আগবাইছে সুপার ভেস্ট মল 33 কেস কালা, সুরক্ষিত কালে মেরে বাল, ভেস্ট মল নে কিয়া কমাল, আমুল দ্য টেস্ট অফ ইন্ডিয়া, বিমল পান মশালা, বিবেল সো কিসমিস বেলেটেলো, হকিন্স প্রেসার কুকার, এয়ারটেল 4G, আনন্দলক ফ্রি মিউজিক, মুভিস আর গেমসর, মেগি নুডলস, হিরো ডুয়েট, Teflon antiseptic liquid, Harpic, Do You Vespa, Himalaya neem face wash, Garnier Ecnomen everyday whitener, aru Nihar Jasmine. Ei rati poy ulal hise tar mane jua rati nichoy kiba duire majot lagisile heri ei gire gunogor majot ebila lagiye thake khali milap priti re solibo. Ei robo, apuni ki boli bhabise? Ore আপুনি কথায় কথায় নিজকে কি বুলি ভাবিছে, কি বুলি ভাবিছে, কিয় কয়হে? মইতো আপোনাক এজন সাধাৰণ নাকাম্মা কামচোৰ, পৰিবাৰৰ উপাৰ্জনেৰে চলা সাধাৰণ এটা ভাৰতীয় বুলি ভাবিছো। কওক, এই ৰাতিপুৱাই কিয় আহিলে? কি কিয় আহিলে? আপুনি বাতৰি কাকত পঢ়িছেনে নাই? বাতৰি কাকত অহা নাই, গতিকে মই পঢ়া নাই। নহয়, আজিৰ নহয়, কেইদিনমান আগৰ বাতৰি কাকত। আপুনি জানে নে নাই দাউদ ইব্ৰাহিমে ভাৰতক টাৰ্গেট কৰি লৈছে? অঁ, পঢ়িছো পঢ়িছো, বৰ ভয়ৰ কথা দেই। মুম্বাইৰ নিচিনা চিৰিয়েল ব্লাষ্টিং, আমাৰ গণেশগুৰি কাছাৰীত হোৱা সেই বোম ব্লাষ্টিঙৰ নিচিনা, সঁচাকৈ বৰ ভয় লগা কথা। ৰ'বচোন ৰ'ব, সেইবোৰ কথা ক'বলৈ মোৰ ওচৰলৈ আহিলে তাকো এই ৰাতিপুৱাই। নহয়, প্ৰথম টাৰ্গেট কোন হ'ব জানে নে নাই? জানো জানো, এই মুম্বাই নহ'লে কাশ্মীৰ, গুৱাহাটী নহ'লে কোনোবা মন্ত্ৰী MLA। নহয়, আমি দুটা। আচ্ছা, আপোনালোক দুজন? আরে দাউদ ইব্রাহিমে টার্গেট করিব পারা দুজন কই ভিআইপি মোর ভাড়া ঘরত আছে, অথচ মই গম না পাও। সেইভাবে আমাক নিরাপত্তা লাগে, ইমিডিয়েট আমাক মারিবলৈ সুপারি দিছে, আৰু ইতিমধ্যে ভাড়া ঘর প্রফেশনাল কিলারে বাহর পাতিছে। ভাগ্য ভাল, কথাটো মই শুনিলো বুলিহে গম পালো। তাকো ইয়ার নহয়, আমেরিকার হব নহলে সাউথ আফ্রিকার হব, খাটাং। আচ্ছা, তার মানে রাতি দুইজনে ফকটিয়া পিং মারি দিলে, টোপনি বঢ়িয়া হল, সপনো দেখিলে। প্লিজ, এই রাতিপুয়াই এইবিলাক পাগলামি নকৰিব। এৰি বুঝছেন নাই, যদি আপনার তেনেকুৱা কিবা সন্দেহ আছে তেনেহলে হোম মিনিষ্ট্রির লগত যোগাযোগ করক, নহলে পুলিশের ওসর।
পুলিশ দেখুন ইয়াতে আছে ইমান চিন্তা করবলা কি আছে একো নহয় যাওক আপুনি মোক কি বলি একো বলি ভাবা নাই ইনফ্যাক্ট মই আপোনাক একো বলি না ভাবু আরে এনেকে যদি কামুনি থাকে না হয় মই আপোনাক পাগলা বলি ভাবিম যাওক আপনা লোক প্লিজ ইয়ার পা যাওক এ বহে বহি যাও যত সব মা কসম মস্ত একদাল জানো গাছি উড়ি পড়ি আছে চাউচুনটা দেহাটো ই দরজা সজা খুলি একদম আরামকে ঠোঁসপরা দি ঘুমে আছে হ্যাঁ এই গোটা রাতি হিগলাখান খালাকটো অনি শনি সব খালাক ঐ ঐ গজমুরা এ জল হস্তি গরিলা শাশুনটার গাটু গাখরুর টাকালি ধরে পেট্টু এই আই লুকা কে ও পুলিশ কাইদে আসিলু এই আতিখন কেলে আহিছে বাউ মা কসমিতে রাতি হয়েছে নাকি আই ও রাতি পুয়ালা কাম আরম্ভ করবা লাগে থিও ও কাইদে কি কাম মই আজিকালি জিমলৈ নাযাওঁ নহয় মোক ওলাই দিছে মা কসম ৰাতিটো ইমান শিকালো গিলাখান তই পাৰি গেলি ঐ তই কোন গম পাইছানা নাই হাতীমৰীয়া কাইৰে চলমান খান জিমৰ মই মেইন ইনষ্ট্ৰাক্টৰ আছিলো তোৰ মূৰতো ঐ তোক কালি কৈছিলো না নাই তই মস্তু ডাঙাৰ ডন তই কিলাৰ তোক মাৰিবাক লাগি চুপাৰি দিছিল না নাই অ পুলিচ কাইদেউ এ মৰামিলা কথা ক'বলৈ নাপায় বুজিছে মানুহ সদায় অহিংস হ'ব লাগে অহিংসাই হ'ব লাগে এই হা পাৰা গিলাখান যি মুচৰি খাইছিলি তোৰ অহিংসা তেতিয়া ক'ত গৈছিলে এনে গোটা যুধিষ্ঠ তুলছি ঐ অহ কাইদেউ সেইবিলাক নাখালে মই জীয়াই থাকিম কেনেকে অ কাইদেউ নাই নাই বেয়া কথা বুজিছে বেয়া কথা মই মৰা মিলা এইবিলাক নকৰোঁ আৰু এইবিলাক কৰাটো বেয়া কথা বুজিছে নাই মই নোৱাৰিম দেই কাইদেউ এটা কাম কৰিম কি গধূলিকে ডাঙৰ চাই বলে এটা আনি আৰু কিবা এটা আনি আপোনালোকক খুৱাই দিম দেই তেতেৰি কেওদা যি তোৰ সেইগিলাখান ৰাতি কথা কৈছিল সেইগিলাখান তই পাৰি গেলি নেকি এই তই তোৰ বোলে খং উঠিছিল বতাত যি মুচিছিলি সেইগিলাখান পাৰি গেলি নাই নাই নহ'ব মই কেওদাক ফোন এটা মাৰি গোটেই কথা ক'ব লাগিব ৰহ ৰহ কিবা কৈছিল বা পাহৰিয়ে গ'লো চে বাদ দিয়া অলপ টোপনিকে মাৰিলো অই কেওদা হে তেৰি এই ৰাতিপুৱাৰ কথা আপুনি বাদ দিয়া খে অ কালি ৰাতিৰ প্লেন চব বৰবাদ হৈ গেলা অ সিংহ যায় নিঙনি হলা মা কচম অ মোক অহিংসাৰ বাণীৰ কথা শিকি আছে দে তেৰি আপুনি কি কথা কয়হে মই চব কথা মনত পেলাই দিছিলো অহি নামনে কি ক'লা অ সাতটো কথা ক'ব লাগিব হ'ব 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 আপুনি চিন্তা কৰিব নালাগে মই এতিয়াই কৈ দিম দিয়ক নাই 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 মই গম পাই গ'লো দিয়ক এতিয়া থৈছোঁ থৈছোঁ দিয়ক মা কচম বন্দুক চলাব লৈছোঁ অ টিকেটটো ক'ত আছে গমেই পোৱা নাই দেই নিদিওঁ ওলোটাই আপুনিহে মোক ক্ষতিপূৰণ দিব লাগিব মোক মৰাৰ ক্ষতিপূৰণ আৰে আপুনি কি ৰকম মানুহে বৰা ওৱান টু থ্ৰী ক্লাছ টি আদিলো গিয়াৰ দিছো আদিছো নাই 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 নাহি হ'গা কবি নাহি হ'গা দেই এনেকে কাম মই নকৰোঁ মই কৈছো নহয় ফোন ৰাখক ৰাখক বাপৰে কিমান মেনেজ কৰিম হে এনেই কেওঁত মানুহেই নহয় ৰাতি দিন লোকৰ কাম কৰোঁতে কৰোঁতে জীৱনটোৱে উচৰ্গা কৰি দিলোঁ মানুহে চিনিয়েই নাপায় বুজিয়েই নাপায় কেওঁতে দুই নম্বৰ কাম কৰে কেওঁত বেয়া বেলেগ বেলেগ ধান্দাত ঘূৰি ফুৰে চিৰিল চিৰিযুক্ত পৰ অপকাৰী কেওঁত ডাঙৰীয়া
এতিয়া কি নতুন পরিকল্পনা কি বা ধুরন্ধর পরিকল্পনা লৈ ইয়াত থিয় হৈ আছে হলে মনৰ ভাব প্ৰকাশ কৰি হৈ গল হে কেওঁত বেয়া দুই নম্বৰ ধান্দা আপোনালোকৰ নিচিনা মানুহৰ লগত কথা পতাটোৱেই ভুল যাওক মোৰ বহুত কাম আছে ৰাইজৰ সেৱা থৈ দিয়ক হে ৰাইজৰ সেৱা দেখিছো নহয় আপুনি কিমান ৰাইজৰ সেৱা কৰিছে মোক সেৱা কৰিতো মাৰিয়েই পেলাব খুজিছে ভাগ্য ভাল কাকতিয়া আহি বসালেই বুলিহে কাকতিয়া বসালে হয়নে কাকতিয়া বসালে আপোনাৰ নিচিনা মানুহক সহায় কৰাটোৱেই ভুল হয়নে উপকাৰীক অজগৰে খায় বুজিছে হেৰি 90 ৰুপিজ উলিয়াওক উলিয়াওক বুলি কৈছে নহয় মালাৰ খৰচ উলিয়াওক মালা অ মোৰ মৃতদেহৰ ওপৰত দিয়া মালাডাল হেৰি সেইডালেইতো কাল হ'ল নিদিওঁ ওলোটাই আপুনিহে মোক ক্ষতিপূৰণ দিব লাগিব মোক মৰাৰ ক্ষতিপূৰণ আৰে আপুনি কি ৰকম মানুহে বৰা হেৰি আপোনাৰ সাহস আছে যদি আপোনাৰ শ্ৰীমতী পৰা লওক মানুহবোৰক ফোনত যি ধৰণে কথা ক'লে কান্দি কান্দি আপুনি মৰা নাই যেন ষ্টেনহে কৰিছে পৰীক্ষাত আনন্দত যে কানে তেনেকৈ সাহস আছে কথা ক'বলৈহে হ'ব দিয়ক মই যাওঁ দেখেগা আভি কাকতিৰ ঘৰ থকা এই দম্বিৰটোক কেষ্টনা পানীৰ মাছ হাম দেখেগা মই কাকতি ঘৰলৈ যাবলৈ ওলাইছিলোঁ এই কুফা মানুহটো লগ পালোঁতো আকৌ গৈ পেলাই উভতি আহিম এ যাওক যাওক এতিয়া মইহে কুফা হ'লোঁ এনে কাম কৰিছে অ শেষত গৈ দেখিবা সকলো ফুফু এই মানুহটো নহয় এটা কাম যদি চিধা ৰাস্তাত কৰিব পাৰিলেহেঁতেন ৰাইজৰ সেৱা কৰা বীৰ পুৰুষ ওলাইছে নাই নাই কাকতিক কথাটো ক'ব লাগিব এই কেওঁতক যাতে বৰকৈ পাত টানি দিয়ে প্ৰভু দাই দুখ নধৰিবা আৰু দেই হে প্ৰভু বিশ্বকৰ্মা দাই দুখ নধৰিবা আৰু দেই মই ইমান ক্ষমতা আছে বুলি গম পোৱা নাছিলোঁ নহয় একেবাৰে দাই দুখ নধৰিবা দেই আনবিলাকলৈ যেনেকৈ সৌভাগ্য কঢ়িয়াই আনিছা তেনেকৈ আমালৈ মানে মুনলৈ সৌভাগ্য কঢ়িয়াই আনিবা দেই অমুন আহচোন মুন অমুন আহচোন সেৱা এটা কঢ়ি আহ মুখখন কেনেকৈ আছে চাচোন এই মই তোক এনেকুৱা নাই বুজিছ এইখন কিনিবলৈ হেৰা শুনছা এইখন কিনিবলৈ মানুহৰ মাজত হাহাকাৰ হুলস্থুল লাষ্টত চিআৰপি আনিব লগা হৈছে এতিয়া চোৱাখি সেইখনতে ভেজা দি আছে শুনা মই গৌতমৰ বছ কাৰণে সি মোক এইখন দিছে ঐ লাইফ সলনি কৰি দিব এই আমাৰ ঘৰৰ কাষৰ বাপনলৈকে চাচোন হেৰৌ পুৰণা বস্তু বুলি তই অনাদৰ নকৰিবি তাৰ ঘৈণীয়েকজনীক দেখিছ নাই এই বাপনৰ ঘৈণীয়েকজনীক দেখিবলৈ কেনেকুৱা বেয়া হা বয়সীয়ালো কিন্তু বিয়াৰ পিছদিনাখনৰ পৰা দেখিছ নাই কিমান উন্নতি তাক মিছা ক'লে কি হ'ব মাৰক বিয়া কৰোৱাৰ পিছতে মোৰ উন্নতি হৈছে কি ক'লে কি ক'লে অ মই মানে বুঢ়ী দেখিবলৈ মানে বেয়া নহয় মই ভাগ্য কেনেকৈ সলনি হয় তাকে ক'ব লৈছো এই শুন এইখনত উঠাৰ পিছত তই কিজনী ডাঙৰ চাকৰি পাই যাও আই এছ অফিচাৰ হৈ যায় ডি চি হৈ যায় যদি হয়নে নহয় নাইবা ডাঙৰ ব্যৱসায়ী হৈ যায় যদি ঠিক নাই বুজিছ নাই ধনী ঘৰৰ ভাল ছোৱালী এজনী তোৰ ঘৈণীও হৈ যাব পাৰে চাবি লগোৱা আছে আহ বহ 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 অৰ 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 আহ বহ ষ্টাৰ্টটো কৰি দিয়া আৰে বচোন তই প্ৰথমতে মাখন বুজিছ মাখন বৰাবৰ চলে বুজিছ ৰহ ষ্টেণ্ডাল উঠাই দিওঁ আহ আহ এই বহনি কৰিব নালাগিব আহ আহ নালাগে নালাগে তই বহি থাক তই আৰামছে বহি থাক ওৱান টু থ্ৰী ক্লাছ কি দিলোঁ গিয়াৰ দিছ দিছোঁ তুমিও কপৰ বদন হ আমাৰ অৱচন
ঘৰৰ কিছু কথা শুনা বিৱৰণ শক্তিশালী আৰু সুস্থ শৰীৰৰ বাবে আয়ুৰুইন নিউট্ৰিগ্ৰেইন কো-পাৱাৰ্ড বাই গুড নাইট ফাষ্ট গাৰ্ড পঢ়াইছে ধ্যান হাতানে ৱালে মচ্ছৰ কো কৰে ফটাক চিপপুৰ আৰু সহযোগ কৰিছে প্ৰাইম মাষ্টাৰ অইল আগবঢ়ালে ছুপাৰ ভেষ্টমল 33 কেছ কালা সুৰক্ষিত কালে মেৰে বাল ভেষ্টমল নে কিয়া কমাল আমুল দ্য টেষ্ট অফ ইণ্ডিয়া বিমল পান মচালা বিভেল শ্ব কিচমিচ বেলেটেলো হকিন্স প্ৰেছাৰ কুকাৰ এয়াৰটেল 4G আনন্দ লওক ফ্ৰী মিউজিক মুভিজ আৰু গেমছৰ মেগি নুডলছ হিৰো ডুৱেট চেভলন এণ্টিছেপ্টিক লিকুইড Harpic, Do You Vespa, Himalaya Neem Face Wash, Garnier Eclomen, Everyday Whitener, Aru, Nihar Jasmine.